হেল্ল' ষ্টুডেণ্টছ আজিৰ ভিডিঅ'টো তোমালোকৰ বাবে খুবেই দৰকাৰী হ'ব কিয়নো তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ অৰ্থাৎ ক্লাছ ইলেভেনৰ এডুকেশ্যন ছাবজেক্টটোৰ পৰা এইবাৰ পৰীক্ষাত আহিবলগীয়া গোটেই কিতাপখনেৰে কমন ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লৈ আহিছোঁ গতিকে তোমালোকে চিন্তা কৰিবলগীয়া অলপো বিষয় নাই তোমালোকে ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা এতিয়া মই তোমালোকক প্ৰথমটি অধ্যায়ৰ পৰা পৰীক্ষাত আহিবলগীয়া কমন ইম্পৰটেণ্ট কুৱেশ্যন এনচাৰ সেইখিনি দেখুৱাই দি আছোঁ মই তোমালোকক এনচাৰবোৰ পঢ়িও দিম বুজাই দিম অলপো চিন্তা নকৰিবা তাৰ লগতে পুৰণি কুৱেশ্যন পেপাৰত কোনবোৰ প্ৰশ্ন আহিছিলে সেইবোৰক কৈ দিম ঠিক আছে আৰু তোমালোকে কিছুমানে কমেণ্ট কৰি আছিলা তোমালোকৰ যে তোমালোকক অসমীয়াৰ ওপৰতো কুৱেশ্যন এনচাৰ লাগে মই ইতিমধ্যে তোমালোকৰ বাবে অসমীয়া ইকনমিক্স ইংলিছ ছ পলিটিকেল ছাইন্স এইবোৰৰ ওপৰত ভিডিঅ' বনাইছোঁ মানে গোটেই কিতাপখনেৰে কমন ইম্পৰ্টেণ্ট প্ৰশ্নখিনিৰ ওপৰত ভিডিঅ' বনাইছিলোঁ উত্তৰো আছে তোমালোকে যিসকলে চোৱা নাই তোমালোকে চাবা মই ডেছক্ৰিপশ্যনত লিংক দি দিম ঠিক আছে তোমালোকে ডেছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰি চাই ল'বা গোটেই লিংক দিয়া থাকিব এতিয়া আমি আলোচনা কৰিম আৰু প্ৰথমটি অধ্যায় আৰু প্ৰথমটি অধ্যায়ৰ পৰা কোনবোৰ প্ৰশ্ন মানে এইবাৰ পৰীক্ষাত আহিব পাৰে আৰু প্ৰতি বছৰে তোমালোকে চাবা যিসকলে কুৱেশ্যন পেপাৰ চাইছা গম পাইছা ইতিমধ্যে যে তোমালোকৰ প্ৰতি বছৰে তোমালোকৰ মানে প্ৰশ্নবোৰ ৰিপিট হয় আৰু তোমালোকে 4 মার্কস এণ্ড 6 মার্কৰ লং কোয়েশ্চন পাবা এইখিন মন ৰাখিবা ঠিক আছে 1 আৰু টু মার্ক্সর শর্ট কোয়েশ্চন আনসার পাবা আৰু তোমালোকে 4 মার্কসর এণ্ড 6 মার্কৰ লং কোয়েশ্চন পাবা রে মন ৰাখিবা লং কোয়েশ্চন তোমালোকৰ 4 মার্কস এণ্ড 6 মার্কৰহে আহিব মন ৰাখিবা গটিকে লং কোয়েশ্চন 4 মার্ক্স এণ্ড 6 মার্কব মানে বেশিক মানে ৰিপিট হয় বেশিকো কমন পৰে গটিকে চিন্তা নকৰিবা গুটেইখিনি মই আজি এই মাধ্যমৰে আনসারখিনি দেখুৱাই দিম তোমালকে মনত ৰখা চেষ্টা আৰু নহলে তোমালকে বহীত লিখি লবা তোমালোকৰ সুবিধাৰ কাৰণে ঠিক আছে চোৱা এতিয়া প্ৰথমটি অধ্যায় শিক্ষাৰ ধাৰণা আৰু লক্ষ্য চোৱা শিক্ষা কি প্ৰথমটি প্ৰশ্ন এইটো কিন্তু তোমালোকক কৈ দিওঁ তোমালোকক প্ৰশ্ন কেনেকৈ দিয়ে তোমালোকক দুহেজাৰ ষোল্ল চনৰ এটা প্ৰশ্ন আহিছিলে শিক্ষা কি আৰু শিক্ষা শব্দটি কোন ভাষাৰ পৰা আহিছে মই কৈ দিওঁ তোমালোকে শিক্ষা কি এন্সাৰটো লিখিব পাৰিবা আৰু শিক্ষা শব্দটি কোন ভাষাৰ পৰা আহিছে তোমালোকেতো মনত ৰাখিবা বা বহীত লিখি ল'বা শিক্ষা শব্দটি লেটিন ভাষাৰ পৰা আহিছে দেই মনত ৰাখিবা লেটিন ভাষাৰ পৰা আহিছে শব্দ আৰু শিক্ষা কি শিক্ষা হৈছে এক জীৱন ব্যাপী চলা প্ৰক্ৰিয়া ই জন্মৰ মুহূৰ্তৰ পৰা আৰম্ভ কৰি মৃত্যুলৈকে অবিৰতভাৱে চলি থাকে মনত ৰাখিবা দুহেজাৰ ষোল্ল চনত আহিছিলে দৰকাৰী প্ৰশ্ন হয় শিক্ষাৰ সংজ্ঞা তোমালোকে ইতিমধ্যে গম পাইছা পাইছাই শিক্ষাৰ সংজ্ঞা তোমালোকক শিক্ষাৰ সংজ্ঞা দুটা লিখিব দিয়ে ঠিক আছে দুই নম্বৰী প্ৰশ্ন আহে যে শিক্ষাৰ দুটা সংজ্ঞা উল্লেখ কৰা তোমালোকে গ্ৰীক দাৰ্শনিক এৰিষ্টটলৰ সংজ্ঞাটো দিবা সৰু হয় মই তোমালোকৰ বাবে মানে ছুটি চুটি দুটা সংজ্ঞা লৈ আহিছোঁ যাতে তোমালোকৰ মানে মুখস্থ কৰা যাতে অসুবিধা নহওক মই গোটেই প্ৰশ্নৰ উত্তৰ তোমালোকৰ বাবে মানে কম কমকৈ লৈ আহিছোঁ আৰু চাৰি নম্বৰী আৰু ছয় নম্বৰী প্ৰশ্নবোৰো তোমালোকক মানে দিছোঁ বেছি দীঘলীয়া নহয় অলপো চিন্তা নকৰিবা তোমালোকে মুখস্থ কৰিব পাৰিবা ঠিক আছে আৰু বা বহীত লিখি ল'বা তোমালোকে মানে দৰকাৰী প্ৰশ্ন তোমালোকৰ হয় গতিকে তোমালোকে মুখস্থ কৰিবা আৰু পৰীক্ষাৰ কাৰণে অতি দৰকাৰী হয় মনত ৰাখিবা ঠিক আছে চোৱা এতিয়া মই শিক্ষা কাক বুলি কৈ দিলোঁ এতিয়া শিক্ষাৰ সংজ্ঞা চোৱা ভিন ভিন শিক্ষাবিদে ভিন ভিন সংজ্ঞা দাঙি ধৰিছে মানে বিভিন্ন শিক্ষাবিদে বিভিন্ন ধৰণৰ সংজ্ঞা দাঙি ধৰিছে তলত মানে কেইটামান সংজ্ঞা আলোচনা কৰা হ'ল কেইটামান নহয় তোমালোকক মানে দুই নম্বৰী প্ৰশ্ন হিচাপে দিয়া দেখা যায় তোমালোকে এৰিষ্টটলতো মনত ৰাখিবা এটা সুস্থ দেহত এটা সুস্থ মনৰ সৃষ্টি কৰাটোৱেই শিক্ষা এৰিষ্টটলৰ মতে তাৰপিছত পৰৱৰ্তীটো হৈছে জন মতে হৈছে শিক্ষা মানে মানে অবিৰামভাৱে গোটেই জীৱনব্যাপী চলা মানে চলি থকা এটা প্ৰক্ৰিয়া এই দুটা সংজ্ঞা মনত ৰাখিবা দেই মই আকৌ কৈ দিছোঁ তোমালোকক যে শিক্ষাৰ সংজ্ঞা আহে আৰু শিক্ষা কাকবোলৈ আহে পৰৱৰ্তী প্ৰশ্নলৈ কৈছোঁ পৰৱৰ্তী প্ৰশ্ন হৈছে তোমালোকে পাইছাই ক্লাছত পঢ়ি চাই যে আনুষ্ঠানিক শিক্ষা আৰু অনানুষ্ঠানিক শিক্ষাৰ মাজত থকা পাৰ্থক্য তিনিটা উল্লেখ কৰা তিনিটা নহয় তোমালোকে দুটা চাবা তোমালোকৰ টু মাৰ্কছৰ প্ৰশ্ন আহে ঠিক আছে থ্ৰী মাৰ্কছৰ প্ৰশ্ন নাহে তোমালোকৰ ওৱান মাৰ্কছৰ আৰু টু মাৰ্ক্সৰ শ্বৰ্ট কুৱেশ্যন এনচাৰ আহে আৰু ফ'ৰ মাৰ্ক্সৰ ডেন ছিক্স মাৰ্কৰ লং কুৱেশ্যন এনচাৰ আহে মনত ৰাখিবা চোৱা এতিয়া প্ৰথমটি মই পইণ্ট আলোচনা কৰাই দি আছোঁ পার্থক্য দে মনত রাখবা কেটে বা পরীক্ষা কিন্তু পার্থক্য শব্দটা নিদিয়ে প্রভেদ দিয়ে বা তুলনা দিয়ে তোমালোকে কনফিউজ নহবা আনুষ্ঠানিক শিক্ষা আৰু অনানুষ্ঠানিক শিক্ষার মাজত পার্থক্য আহক তুলনা প্ৰভেদ আর প্রভেদ এনসার একই হবো দে পাৰ্থক্য মানুষ একেই প্রভেদ মানুষ একেই তুলনা মানুষ একে এটা প্রথমটি পয়েন্ট আনুষ্ঠানিক শিক্ষা মানে পূৰ্ব পৰিকল্পিত ঠিক আছে প্ৰি প্লেন মানে মানে এটা নিৰ্দিষ্ট মানে পৰিকল্পনা থাকে ঠিক আছে পূৰ্ব পৰিকল্পিত মানে আগৰ পৰাই পৰিকল্পিত থাকে ঠিক আছে আগৰ পৰাই কিন্তু অনানুষ্ঠানিক শিক্ষা মানে স্বতঃস্ফূৰ্ত এটা পাৰ্থক্য তোমালোকে গম পালা আৰু দ্বিতীয়টো হৈছে আনুষ্ঠানিক শিক্ষাৰ নিৰ্ধাৰিত পাঠ্যক্ৰম থাকে কিন্তু অনানুষ্ঠানিক শিক্ষাৰ মানে নিৰ্ধাৰিত পাঠ্যক্ৰম নাথাকে মনত ৰাখিবা দেই মানে অনানুষ্ঠানিক শিক্ষাত কোনো ধৰণৰ নিৰ্দিষ্ট চিলেবাছ নাথাকে এইটো মনত ৰাখিবা আৰু দৰকাৰী প্ৰশ্ন হয় তোমালোকক যদি কেৱল প্ৰশ্ন সুধি দিয়ে যে আনুষ্ঠানিক শিক্ষা দুটা বৈশিষ্ট্য লিখা তেতিয়া তোমালোকে এই পাৰ্থক্যৰ পৰা বৈশিষ্ট্য লিখিব পাৰিবা ঠিক আছে তোমালোকে কনফিউজন একদম নহ'বা তোমালোকে প্ৰশ্নবোৰ বুজি ল'বা যে পাৰ্থক্যৰ পৰা তোমালোকে বৈশিষ্ট্য উলিয়াই আনিব পাৰিবা ঠিক আছে এতিয়া প্ৰথমটি প্ৰশ্ন মই আলোচনা কৰাই দি আছোঁ প্ৰথমটো পইণ্ট দেখা পাইছাই আনুষ্ঠানিক শিক্ষা পূৰ্ব পৰিকল্পিত আৰু অনানুষ্ঠানিক শিক্ষা মানে স্বতঃস্ফূৰ্ত তোমালোকে ইয়াৰ পৰা বৈশিষ্ট্য লিখিব পাৰিবা বৈশিষ্ট্য মানে তোমালোকে কেৱল আনুষ্ঠানিক শিক্ষাৰ বিষয় লিখিবা যদি অনানুষ্ঠানিক শিক্ষাৰ বিষয় দিয়ে তেতিয়া অনানুষ্ঠানিক শিক্ষাৰ বৈশিষ্ট্য লিখিবা যে অনানুষ্ঠানিক শিক্ষা স্বতঃস্ফূৰ্থ অনানুষ্ঠানিক শিক্ষাৰ কোনো নিৰ্দিষ্ট পাঠ্যক্ৰম নাথাকে গতিকে বুজি পাইছা পাৰ্থক্যবোৰ বেলেগ বেলেগকৈ তোমালোকে বৈশিষ্ট্য ওলাই ল'বা ইয়াৰ পৰাই এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ কৈছোঁ পৰৱৰ্তী প্ৰশ্ন হৈছে শিক্ষাৰ দ্বিপক্ষীয় আৰু ত্ৰিপক্ষীয় প্ৰক্ৰিয়া বুলিলে কি বুজায় প্ৰশ্নটো একদম দৰকাৰী প্ৰশ্ন হয় দুহেজাৰ পোন্ধৰ চনত আহিছিলে মই তোমালোকক মানে একদম মানে ধুনীয়াকৈ বুজাই দিয়াছোঁ চোৱা শিক্ষাক এক দ্বিপক্ষীয় প্ৰক্ৰিয়া বুলি ছাৰজন আডামছে কৈছিলে ঠিক আছে তেখেতৰ ইভলিউচন অফ এডুকেশ্যনেল থিয়ৰী নামৰ মানে পুথিখনত উল্লেখ কৰিছে কোনে কৰিছে প্ৰশ্ন কেতিয়াবা ওৱান মাৰ্কছৰ প্ৰশ্ন দিয়ে শিক্ষাৰ দ্বিপক্ষীয় প্ৰক্ৰিয়া ঠিক আছে শিক্ষাৰ দ্বিপক্ষীয় প্ৰক্ৰিয়াৰ সমৰ্থক কোন আছিলে ছাৰ জন আডামছ ঠিক আছে তেখেতৰ গ্ৰন্থখনৰ নাম কি আছিলে ইভলিউচন অফ এডুকেশ্যনেল থিয়ৰী মনত ৰাখিবা ইয়াৰ দুটা পক্ষ হৈছে শিক্ষক আৰু শিক্ষাৰ্থী দ্বিপক্ষীয় প্ৰক্ৰিয়া মানে শিক্ষাৰ দ্বিপক্ষীয় প্ৰক্ৰিয়া মানে হৈছে শিক্ষক আৰু শিক্ষাৰ্থী জড়িত হৈ আছে একদম মনত ৰাখিবা ঠিক আছে মনত ৰাখিবা তোমালোকে গোটেই প্ৰশ্নটো তোমালোকে মানে কুৱেশ্যনটো ধুনীয়াকৈ চাবা দৰকাৰী প্ৰশ্ন হয় আৰু উত্তৰটো বহি লিখি ল'বা দেই একদম দৰকাৰী প্ৰশ্ন হয় আৰু মই একদম কমাই দিছোঁ ভিডিঅ'টোৰ আৰম্ভণিতে কৈছোঁ যে তোমালোকক এনচাৰবোৰ মই কমাই কমাই দিম আৰু একদম কমাই দিছোঁ চাৰি নম্বৰৰ কাৰণে একদম পাৰফেক্ট হয় মই কলমেদি চিন্ধি দিছোঁ মনত ৰাখিবা দ্বিপক্ষীয় প্ৰক্ৰিয়া মানে য'ত শিক্ষক আৰু শিক্ষাৰ্থীৰ কথা উল্লেখ থাকিব তাৰপিছত ত্ৰিপক্ষীয় ঠিক আছে ত্ৰিপক্ষীয় মানে পদ্ধতিৰ সমৰ্থক আছিলে জনি মনত ৰাখিবা জন ডিউৱে মানে শিক্ষাক ত্ৰিপক্ষীয় পদ্ধতি হিচাপে অভিহিত কৰিছে য'ত শিক্ষক শিক্ষাৰ্থীৰ লগতে মানে সামাজিক পৰিৱেশৰ কথাও উল্লেখ কৰিছে মনত ৰাখিবা দ্বিপক্ষীয় থাকিব শিক্ষক আৰু শিক্ষাৰ্থী ত্ৰিপক্ষীয়ত থাকিব ত্ৰিপক্ষীয়ৰ সমৰ্থক আছিলে জনী আৰু ইয়াতে শিক্ষক আৰু শিক্ষাৰ্থীৰ লগতে মানে সামাজিক পৰিৱেশৰ কথাও উল্লেখ কৰিব লাগিব কিয়নো মানে একোখন সমাজে মানে শিক্ষাৰ উদ্দেশ্য আৰু শিক্ষণ পদ্ধতি নিৰ্ধাৰণ কৰে মনত ৰাখিবা গতিকে এই দফাটো লিখিবা তোমালোকৰ কাৰণে একদম সৰুকৈ এনচাৰটো লৈ আহিছোঁ পৰৱৰ্তী কুৱেশ্যনলৈ গৈ আছোঁ চ' পৰৱৰ্তী কুৱেশ্যন হৈছে শিক্ষাৰ ব্যক্তিকেন্দ্ৰিক আৰু সমাজকেন্দ্ৰিক লক্ষ্যৰ বিষয়ে এই প্ৰশ্নটো তোমালোকে দেখিব পাৰিছা তিনিবাৰ আহি গৈছিলে গতিকে বেছি দৰকাৰী প্ৰশ্ন হয় একদম দৰকাৰী প্ৰশ্ন চাবা তোমালোকে মই কেৱল তোমালোকক মানে প্ৰথমটি অধ্যায়ৰ পৰা আৰম্ভ কৰি একদম সপ্তমটি অধ্যায় মানে গোটেই কিতাপখনেৰে সাতটা লেচন আছে সাতটা লেচনতে কেৱল ইম্পৰ্টেণ্ট প্ৰশ্নবোৰে দি আছোঁ চোৱা এতিয়া শিক্ষাৰ ব্যক্তিকেন্দ্ৰিক আৰু সমাজকেন্দ্ৰিক লক্ষ্যৰ বিষয়ে আলোচনা কৰিব দি আছে তোমালোকে মনত ৰাখিবা এইটো চুটি প্ৰশ্ন একদম নহয় ছয় নম্বৰী প্ৰশ্ন এইটো মনত ৰাখিবা গতিকে তোমালোকে ব্যক্তিকেন্দ্ৰিক লক্ষ্যৰ সমৰ্থক কোন আছিলে ছাৰ পাৰ্চি নান চোৱা মই পঢ়িও দি আছোঁ যে শিক্ষাৰ ব্যক্তিকেন্দ্ৰিক লক্ষ্যৰ প্ৰধান সমৰ্থক আছিল ছাৰ পাৰ্চি নান তেওঁ কৈছে যে যিহেতু মানে প্ৰত্যেক ব্যক্তিৰ জীৱনৰ আদৰ্শ বেলেগ বেলেগ আৰু যিহেতু জীৱনৰ লগত শিক্ষাৰ ঘনিষ্ঠ সম্বন্ধ আছে সেয়ে শিক্ষাৰ মাত্ৰ এটা সাৰ্বজনীন লক্ষ্য থাকিব নোৱাৰে গতিকে আমি এনেধৰণৰ শিক্ষাৰ ব্যৱস্থা কৰিব লাগে যি শিক্ষাই মানুহৰ মানে ব্যক্তিত্বপূৰ্ণ বিকাশ ঘটাব পাৰে শিশুৱে শিক্ষা আহৰণ কৰি জন জনসাধাৰণৰ উন্নতিৰ বাবে যাতে বৰঙণি আগবঢ়াব পাৰে তাৰ ওপৰত গুৰুত্ব দিব লাগে মানৱীয় গুণসমূহৰ বিকাশ সাধন কৰা শিক্ষাৰ লক্ষ্য হোৱা উচিত ব্যক্তিকেন্দ্ৰিক লক্ষ্যৰ সবলতা সম্পৰ্কে তলত দুটা পইণ্ট আলোচনা কৰা হৈছে যে শিক্ষাৰ ব্যক্তিকেন্দ্ৰিক লক্ষ্যৰ উদ্দেশ্য কি শিক্ষাৰ ব্যক্তিকেন্দ্ৰিক লক্ষ্য হৈছে মানে মানুহৰ ব্যক্তিত্বৰ পূৰ্ণ বিকাশ ঘটাব লাগে শিক্ষাই কি কৰিব লাগে শিক্ষাই মানে মানুহৰ মানে নিজৰ লগতে মানে মানুহৰ যিটো ব্যক্তিত্বৰ বিকাশ মানুহৰ যি ব্যক্তিত্ব আছে ঠিক আছে অন্তৰ্নিহিত যি প্ৰতিভা ব্যক্তিত্ব তাৰো বিকাশ কৰিব লাগে মানে শিক্ষাৰ ব্যক্তিকেন্দ্ৰিক লক্ষ্যৰ সমৰ্থক ছাৰ পাৰ্চিনানাৰ মতে দেই মন ৰাখিবা আৰু ওৱান মাৰ্কছৰ প্ৰশ্ন আহে দেই শিক্ষাৰ ব্যক্তিকেন্দ্ৰিক লক্ষ্যৰ মানে সমৰ্থক কোন আছিলে ছাৰ পাৰ্চিনান মনত ৰাখিবা তাৰপিছত সমাজকেন্দ্ৰিক লক্ষ্য দেখুৱাই দি আছোঁ আৰু আকৌ কৈ দিছোঁ দৰকাৰী প্ৰশ্ন আহে দেই মনত ৰাখিবা চোৱা শিক্ষাৰ সমাজকেন্দ্ৰিক লক্ষ্যত গম পাইছাই যিহেতু ব্যক্তিকেন্দ্ৰিক লক্ষ্যত ব্যক্তিক প্ৰাধান্য দিয়া হৈছে মানুহৰ ব্যক্তিত্বক প্ৰাধান্য প্ৰাধান্য দিয়া হৈছে গতিকে শিক্ষাৰ সমাজকেন্দ্ৰিক লক্ষ্যত সমাজক প্ৰাধান্য দিয়া হৈছে মন ৰাখিবা তোমালোকে দফাটো গোটেই লিখি ল'বা এই দৰকাৰী প্ৰশ্ন হয় আৰু মই তোমালোকক মানে সবলতা মই দুটা দুটা পইণ্টহে দিছোঁ কিয়নো ছয় নম্বৰী প্ৰশ্ন হিচাপে তোমালোকে প্ৰথমতে ইয়াৰ বিষয়ে লিখিবা আৰু দুটা দুটা পইণ্ট লিখি দিবা ঠিক আছে চাৰিটা চাৰিটা আছিলে মই দিয়া নাই তোমালোকক ইমান নালাগে তোমালোকে লিখিব তোমালোকক কেৱল লিখিব দিছে শিক্ষাৰ সমাজকেন্দ্ৰিকৰ আৰু ব্যক্তিকেন্দ্ৰিক লক্ষ্যৰ বিষয়ে লিখিব দিছে তোমালোকে সবলতাও লিখি দিবা দুটা দুটা তেতিয়া মানে ছিক্সৰ ভিতৰত মানে ছয়ে পাবা তথাপিও তোমালোকৰ ইমপ্ৰেশ্যন ভাল হ'ব ঠিক আছে দুটা নহ'লেও তোমালোকে এটা হ'লেও মনত ৰখাৰ চেষ্টা কৰিবা দেই চোৱা এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ পৰৱৰ্তী প্ৰশ্ন মানে পৰৱৰ্তী অধ্যায় আহি পাইছোঁ বৃদ্ধি আৰু বিকাশৰ মাজত পাৰ্থক্য তোমালোকৰ সোধে প্ৰশ্ন ঠিক আছে এইবাৰ তোমালোকৰ কেইবাখনো হায়াৰ ছেকেণ্ডেৰী আৰু কলেজৰ মানে তোমালোকৰ ইউনিট টেষ্টত প্ৰশ্ন আহিছিলে বিকাশ আৰু বৃদ্ধিৰ পাৰ্থক্য বহুত আহিছিলে চোৱা বৃদ্ধি হ'ল মানে বৃদ্ধি হ'ল মানুহৰ জীৱনৰ এক সমসাময়িক প্ৰক্ৰিয়া কিন্তু বিকাশ হ'ল জীৱন ব্যাপী চলা এক অবিৰত প্ৰক্ৰিয়া একদম কমন পাৰ্থক্য তাৰপিছত দেহৰ আকৃতি ও উচ্চতা আদি বাঢ়ি যোৱাকেই বৃদ্ধি বোলা হয় আনহাতে সেই আকৃতি ওজন মানে উচ্চতা মানে হাইট আদিয়ে সৃষ্টি কৰা কৰ্ম দক্ষতাক বিকাশ বোলা হয় দৈহিক বিকাশৰ ফলত মানে কি হয় মানে দৈহিক বৃদ্ধিৰ ফলত মানে বিকাশ সম্ভৱ মানে সম্ভৱ হৈ উঠে সাৰ্থক হৈ উঠে ঠিক আছে মনত ৰাখিবা একদম মানে কমন পাৰ্থক্য এই দুটা হয় টু মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিছিল তোমালোকৰ ইউনিটেষ্টত তাৰপিছত মানৱ জীৱনৰ বিকাশৰ স্তৰ কেইটা চাৰিটা তাৰপিছত জন্মৰ মানে পৰা পাঁচ বছৰৰ মানে বয়সৰ স্তৰটো কি নামেৰে জনা যায় আমি সকলোৱে জানো যে মানে কেচুৱাৰ মানে জন্মৰ পৰা আৰম্ভ কৰি মানে পাঁচ বছৰৰ যিটো স্তৰ তাক মানে শৈশৱ কাল বুলি কোৱা হয় দেই মনত ৰাখিবা তাৰপিছত বাৰ বছৰৰ পৰা ওঠৰ বছৰৰ মানে বয়সৰ স্তৰটো কি বুলি কোৱা হয় কৈশোৰ কাল বুলি কোৱা হয় আৰু কৈশোৰ কালক আন কি কাল নামেৰে জনা যায় আর যৌবন কাল নামেও জানা যায় মন রাখবা ওয়ান মার্কসর প্রশ্ন ঠিক আছে যৌবন কাল যায় জায়ান মার্ক্স প্রশ্ন হিসাবে আপি পড়ে এটা পরবর্তী লৈ গিয়েছো সো পরবর্তী প্রশ্ন কৈ কিন্তু ইয়ার এক নম্বর এবাৰ হার সম্ভাবনা বেশি আছে সবা একদম দরকারি প্রশ্ন এক নম্বর তাৰপিছত বীৰ পূজা প্ৰৱণতা মানে কি বীৰ পূজা প্ৰৱণতা তাৰপিছত পৰৱৰ্তী প্ৰশ্ন হৈছে সমকামিতা এইবোৰ হৈছে মানে মনত ৰাখিবা টু মাৰ্কছৰ প্ৰশ্ন ঠিক আছে টু মাৰ্কছৰ প্ৰশ্ন আৰু দেখা পাইছে তোমালোকৰ দুটা প্ৰশ্নই পৰীক্ষাত আহি যোৱা প্ৰশ্ন প্ৰথমতে কৈ দিওঁ বীৰ পূজা প্ৰৱণতা মানে কি মানে কৈশোৰ কাল ই কিন্তু কৈশোৰ কালৰ এটা বৈশিষ্ট্য হয় দেই তোমালোকৰ কৈশোৰ কালৰ বৈশিষ্ট্য সুধিব পাৰে মনত ৰাখিবা কৈশোৰ কালৰ বৈশিষ্ট্য হৈছে টু মাৰ্কছৰ দুটা প্ৰশ্ন মানে তোমালোকক মানে দুটা পইণ্ট লিখিব লাগিব টু মাৰ্কছৰ প্ৰশ্ন হিচাপে আহে আমাৰ সময়তে যেতিয়া মই হায়াৰ ছেকেণ্ডেৰী দি আছিলোঁ ঠিক আছে মানে ক্লাছ ইলেভেনত আছিলোঁ হাই মানে হায়াৰ ছেকেণ্ডেৰী ক্লাছ ইলেভেন ফাৰ্ষ্ট ইয়াৰত যেতিয়া আছিলোঁ তেতিয়া মানে সুধিছিলে যে কৈশোৰ কালৰ দুটা বৈশিষ্ট্য লিখা কৈশোৰ কালৰ বৈশিষ্ট্য এটা আছিলে বীৰ পূজা প্ৰৱণতা আৰু আনটো আছিলে বিপৰীত লিংগ কামিতা ঠিক আছে মনত ৰাখিবা গতিকে বীৰ পূজাৰ প্ৰৱণতাটো কি কৰে টু মাৰ্কছৰ প্ৰশ্ন হিচাপে এক্সট্ৰাকৈ দিয়ে আৰু একদম সহজ বুজাই দি আছোঁ কৈশোৰ কালত নিজৰ ভাল লগা কোনো নায়ক নায়িকা বা বীৰ বীৰনাক নিজৰ আদৰ্শ হিচাপে মানি লৈ আৰু তেওঁলোকৰ ভাৱ চিন্তা ক্ৰিয়া আদি অনুকৰণ কৰি নিজৰ জীৱনটো তেওঁলোকৰ দৰে কৰিব বিচাৰে ইয়াকে বীৰ পূজা প্ৰৱণতা বুলি কোৱা হয় মানে আমি কি কৰোঁ মানে যেতিয়া কৈশোৰ কালত কি কৰে ল'ৰা ছোৱালীয়ে নিজৰ ভাল লগা হিৰো হিৰইন বা ক্ৰিকেট প্লেয়াৰ তেওঁলোকে লোকৰ দৰে মানে নিজৰ জীৱনটোক মানে গঢ়িব বিচাৰে ঠিক আছে গতিকে এইটোৱেই হৈছে বীৰ পূজা প্ৰৱণতা দৰকাৰী প্ৰশ্ন হয় আহি যোৱা প্ৰশ্ন এতিয়া পৰৱৰ্তী প্ৰশ্ন সমকামিতা সমকামিতা হৈছে মানে এইটো বাল্য কালৰ দেই বৈশিষ্ট্য তোমালোকে মনত ৰাখিবা বীৰ পূজা প্ৰৱণতা আছিলে তাৰপিছত বিপৰীত লিংগকামিতা আছিলে কৈশোৰ কালৰ বৈশিষ্ট্য আছিলে কিন্তু সমকামিতা বাল্যকালৰ বৈশিষ্ট্য মনত ৰাখিবা বাল্যকালত কি কৰা হয় কৈ দিওঁ একেবাৰে তোমালোকক বাল্যকালত ল'ৰাই ল'ৰাৰ প্ৰতি আৰু ছোৱালীয়ে ছোৱালীৰ প্ৰতি আকৰ্ষিত হৈ খেলা ধূলাৰ মাজেদি বন্ধুত্ব গঢ়ি তোলে ইয়াকে সমকামিতা বুলি কোৱা হয় একদম সহজ মনত ৰাখিবা প্ৰশ্নটো দৰকাৰী প্ৰশ্ন হয় দেই মনত ৰাখিবা এতিয়া পৰৱৰ্তী প্ৰশ্ন কৈশোৰ কালৰ পাঁচটা মানে দেহ মানসিক প্ৰয়োজন আৰু কৈশোৰ কালৰ পাঁচটা সমস্যা তোমালোকক কৈ দিওঁ এই দুটা প্ৰশ্নৰ পৰা এটা পাবা একদম দৰকাৰী প্ৰশ্ন হয় তোমালোকক যদি কৈশোৰ কালৰ বৈশিষ্ট্য সোধে ন লং কুৱেশ্যন তোমালোকক পিছত পাঁচটা নহয় চাৰিটা লিখিলেও হ'ব ফ'ৰ মাৰ্কছতহে প্ৰশ্ন আহে আৰু ছয় নম্বৰীহে প্ৰশ্ন আহে ঠিক আছে চোৱা এতিয়া মই কৈ দিওঁ তোমালোকক ছয় নম্বৰী প্ৰশ্ন আহিলে কেনেকৈ আহিব চিন্তা নকৰিবা ছয় নম্বৰী প্ৰশ্ন এনেকৈ আহে যে কৈশোৰকাল কাক বোলে কৈশোৰ কালৰ চাৰিটা বৈশিষ্ট্য নাইবা চাৰিটা দেহ মানসিক প্ৰয়োজন নাইবা চাৰিটা সমস্যা লিখা তাৰ আগতে কৈশোৰকাল কাক বোলে তোমালোকক লগাই দিব প্ৰশ্নটোত সেইধৰণে ছয় নম্বৰী প্ৰশ্ন দিয়ে আৰু চাৰি নম্বৰী প্ৰশ্ন হিচাপে হ'লে ডাইৰেক্ট চাৰিটা বৈশিষ্ট্য চাৰিটা প্ৰয়োজন চাৰিটা সমস্যা দি দিয়ে এতিয়া তোমালোকক যদি বৈশিষ্ট্য সোধে ন তোমালোকে সমস্যাৰ পৰাও পইণ্টবোৰ লিখি দিব পাৰিবা আৰু মানে দৈহিক বা দেহ মানসিক প্ৰয়োজনৰ পৰাও পইণ্টবোৰ লিখি দিব পাৰিবা কোনো চিন্তা নাই বৈশিষ্ট্য আহিলে তোমালোকে ইয়াৰ পৰা যিকোনো পইণ্ট উঠাই লিখি ল'ব পাৰিবা কিন্তু যদি ডাইৰেক্ট প্ৰশ্ন সোধে যে কৈশোৰ কালৰ পাঁচটা বা চাৰিটা দেহ মানসিক প্ৰয়োজন তেতিয়া তোমালোকে লিখিব লাগিব যে দৈহিক প্ৰয়োজন ঠিক আছে দৈহিক প্ৰয়োজন যৌন প্ৰয়োজন সামাজিক স্বীকৃতি স্বাধীনতাৰ প্ৰয়োজন ঠিক আছে সামাজিক নিৰাপত্তাৰ প্ৰয়োজন এইবোৰ হৈছে দৈহিক প্ৰয়োজন ঠিক আছে বা দেহ মানসিক প্ৰয়োজন একে তাৰপিছত সমস্যাটো বেছি ইম্পৰ্টেণ্ট প্ৰায় সমস্যাটো অহাই দেখা যায় যে কৈশোৰ কালৰ সমস্যাৰ বিষয়ে লিখা দুবাৰ আহি গৈছে কিন্তু দেহৰ মানসিক প্ৰয়োজনটো তোমালোকৰ মানে দুই নম্বৰী প্ৰশ্ন হিচাপে আহিছিলে দেই দুই নম্বৰী প্ৰশ্ন হিচাপে আহিলেও তোমালোকে চাৰিটা পইণ্ট চাইট হ'ব দেই এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ পৰৱৰ্তী প্ৰশ্ন মানে পৰৱৰ্তী অধ্যায় পাইছোঁ পৰৱৰ্তী অধ্যায় হৈছে চোৱা যে বিদ্যালয় প্ৰতিষ্ঠানৰ অৰ্থ কি স্কুলঘৰ মানে বিদ্যালয় প্ৰতিষ্ঠানৰ মানে অৰ্থ ঘূৰিছে ডেমিনিং স্কুল ঘৰ মাটি স্কুলৰ মানে আচবাব অন্য সা সঁজুলি মানৱ সম্পদ যেনে ছাত্ৰ ছাত্ৰী শিক্ষক আৰু আন আন মানে কৰ্মকৰ্তাসকলক অন্তৰ্ভুক্ত কৰা এটা বহল শব্দ হৈছে স্কুল প্ৰতিষ্ঠান মনত ৰাখিবা এইটো দৰকাৰী প্ৰশ্ন আৰু এই প্ৰশ্নটো তোমালোকৰ ইউনিট টেষ্টত আহিছিলে হায়াৰ ছেকেণ্ডেৰীবোৰত আহিছিলে তোমালোকৰ প্ৰশ্নবোৰ যেতিয়া মই চ'ল্ভ কৰি কৰি তোমালোকক দি আছিলোঁ গম পাইছা তোমালোকে নেক্সট প্ৰশ্ন শ্ৰেণীকক্ষতে এখন দেশৰ ভৱিষ্যত গঢ়ি তোলা হয় এই কথাষাৰ কোনে কৈছিলে কোঠাৰী আয়োগে কৈছিলে এই কথাষাৰ দেই মনত ৰাখিবা কোঠাৰী আয়োগে এই কথাষাৰ কৈছিলে মনত ৰাখিবা পৰৱৰ্তী প্ৰশ্ন যে ইংৰাজী কাৰিকুলাম শব্দটি লেটিন ভাষাৰ কোনটো শব্দৰ পৰা উৎপত্তি হৈছে মনত ৰাখিবা লেটিন ভাষাৰ কেৰিয়াৰৰ পৰা উদ্ভৱ হৈছে দুহেজাৰ তেৰ চনত আহিছিল দৰকাৰী প্ৰশ্ন আৰু কেৰিয়াৰ শব্দৰ অৰ্থ তোমালোকে দেখা পাইছা ৰাণ দৌৰ মনত ৰাখিবা এইবোৰে সোধে দেই মিনিং সোধে বহুত এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ আমি পৰৱৰ্তী প্ৰশ্ন হৈছে ইউ জি চিৰ সম্পূৰ্ণ অৰ্থ কি প্ৰশ্ন আহি যোৱা তোমালোকক মই ইয়াতে কেইবাটাও ওৱান মাৰ্কছৰ প্ৰশ্ন দিছোঁ বহুত দিছোঁ চাৰে পাঁচটা দিছোঁ একেবাৰে এইবোৰ প্ৰশ্ন কিন্তু পৰীক্ষাত আহি যোৱা দে গোটেইবোৰ আহি যোৱা পুৰণি কুৱেশ্যন পেপাৰৰ পৰা এইবোৰ প্ৰশ্ন আনিছোঁ গতিকে চাবা ইউ জি চিৰ ফুল ফৰ্ম ইউ জি চিৰ ফুল ফৰ্ম কি চোৱা ইউনিভাৰ্চিটি গ্ৰাণ্ট কমিশ্যন ঠিক আছে বিশ্ববিদ্যালয় অনুদান আয়োগ মনত আহিবা তাৰপিছত পৰৱৰ্তী প্ৰশ্ন ইউ জি চিৰ প্ৰধান কাৰ্যালয় ক'ত অৱস্থিত নতুন দেলহিত আকৌ কৈ দিছোঁ পুৰণি কুৱেশ্যন পেপাৰ আহি যোৱা ওৱান মাৰ্কছৰ প্ৰশ্ন হয় তোমালোকৰ এইবোৰ গোটেই যিমান দি আছোঁ ওৱান মাৰ্কছৰ প্ৰশ্নবোৰ আহি যোৱা প্ৰশ্ন গতিকে চাবা তাৰপিছত কম্পিউটাৰ কোনে আৱিষ্কাৰ কৰিছিলে কম্পিউটাৰ আমি জানো সকলোৱে চাৰ্লছ বেবেজে আৱিষ্কাৰ কৰিছিলে তাৰপিছত পৰৱৰ্তী প্ৰশ্ন ৱেবছাইটৰ প্ৰথম পেজটো কি বুলি জনা যায় হোম পেজ বুলি জনা যায় ঠিক আছে পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ পৰৱৰ্তী প্ৰশ্ন হৈছে ইউ জি চি কিমান চনত স্থাপিত হৈছিলে ইউ জি চি ঊনৈছশ তেৱন্ন চনত ঠিক আছে নাইণ্টিন ফিফটি থ্ৰী চনৰ মানে নৱেম্বৰ মাহত স্থাপন কৰা হৈছিলে আৰু ইয়াৰ কাৰ্যালয় ক'ত আছে নতুন দিল্লীত আছে নতুন দিল্লীত আছে তোমালোকে দেখা পাইছা ইউ জি চিৰ প্ৰধান কাৰ্যালয় ক'ত আছে নতুন দিল্লীত মনত ৰাখিবা ইউ জি চিৰ ফুল ফ্ৰম ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যন এটা পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ আমি পৰৱৰ্তী প্ৰশ্ন হৈছে এন চি ই আৰ টিৰ কিমান চনত স্থাপন কৰা হৈছে ঊনৈছশ একষষ্ঠি চনৰ এক ছেপ্টেম্বৰ তাৰিখে এন চি ই আৰ টি গঠন কৰা হৈছে মনত আহিবা দেই তাৰপিছত আমি পৰৱৰ্তী কুৱেশ্যনলৈ গৈ আছোঁ পৰৱৰ্তী কুৱেশ্যন কম্পিউটাৰৰ তিনিটা বৈশিষ্ট্য কম্পিউটাৰৰ তিনিটা বৈশিষ্ট্য মনত আহিবা কম্পিউটাৰ কোনে আৱিষ্কাৰ কৰিছিলে মই সেই সম্পৰ্কে কৈ দিছিলোঁ এন্সাৰটো দেখুৱাই দিছোঁ তাৰপিছত এন চি ই আৰ টি কিমান আঁচনাত স্থাপন কৰা হৈছে এইটোও মনত ৰাখিবা ঊনৈছশ একষট্টি চনৰ এক ছেপ্টেম্বৰ তাৰিখে কম্পিউটাৰৰ বৈশিষ্ট্য তোমালোকে দুটা চাবা কম্পিউটাৰ অতি দ্ৰুত গতি যন্ত্ৰ কম্পিউটাৰে মানে একেটা গতিতে অনবৰতে কাম কৰি থাকে আৰু কম্পিউটাৰত অসংখ্য তথ্য সংৰক্ষণ কৰি থ'ব পাৰি এইবোৰ কমন বৈশিষ্ট্য হয় একদম সহজ হয় তোমালোকে জনাব পাৰিবা এই প্ৰশ্নটোৱে একদম দৰকাৰী দেই এই প্ৰশ্নটো কিন্তু এইবাৰ অহাৰ সম্ভাৱনা আছে মানে অভিপ্ৰেৰক হিচাপে শিক্ষকৰ মানে কাৰ্যৱলীসমূহ উল্লেখ কৰিব দিছে দুহেজাৰ ষোল্ল চনতো আহিছিলে ওঠৰ চনতো আহিছিলে দুবাৰ আহি গৈছিলে দৰকাৰী প্ৰশ্ন হয় দেই মানে অভিপ্ৰেৰক হিচাপে শিক্ষকৰ কাৰ্যাৱলী ঠিক আছে মনত ৰাখিবা দৰকাৰী প্ৰশ্ন হয় তোমালোকে চাৰিটা পইণ্ট যেনেকৈ নহওক মুখস্থ কৰিবা দেই তাৰপিছত পৰৱৰ্তী প্ৰশ্নলৈ যাম আমি পৰৱৰ্তী প্ৰশ্ন হৈছে এন চি আৰ টি গঠন কৰাৰ প্ৰধান উদ্দেশ্য প্ৰধান উদ্দেশ্য নাইবা এন চি আৰ টিৰ কাম কাৰ্য সোধে দেই এন চি আৰ টিয়ে মানে দুটা কাৰ্য উল্লেখ কৰা ঠিক আছে মনত ৰাখিবা এন চি আৰ টিৰ কিমান চনত মানে স্থাপন কৰা হৈছিলে কৈ দিছিলোঁ ঊনৈছশ একষট্টি চনৰ এক ছেপ্টেম্বৰ তাৰিখে আৰু এন চি আৰ টিৰ মানে কাৰ্য আহে দেই দুটা কাৰ্য তোমালোকে চাই থ'বা ইয়াৰ পৰা দেই তিনিটা আছে দুটা চাবা তোমালোকে পৰৱৰ্তী প্ৰশ্ন এই প্ৰশ্নটো তোমালোকৰ দৰকাৰী প্ৰশ্ন আৰু তোমালোকক কৈ দিওঁ যে তোমালোকক মানে পৰীক্ষাত সহ পাঠ্যক্ৰমৰ লগত জড়িত এটা প্ৰশ্ন পাবাই গতিকে এই প্ৰশ্নটো একদম ভালদৰে চাই থবা যে বৰ্তমান শিক্ষাৰ ক্ষেত্ৰত কেনেধৰণৰ সহ পাঠ্যক্ৰমৰ বিষয়ে অন্তৰ্ভুক্ত কৰা উচিত মানে সহ পাঠ্যক্ৰম মানে ক'কাৰিকুলাম এক্টিভিটিজ মানে এক্সট্ৰা কাৰিকুলাম এক্টিভিটিজ কি কি কৰিব লাগে বিদ্যালয়ত কেৱল পঢ়া শুনাৰ বাহিৰেও আৰু কি কি কৰিব পাৰি খেলা ধূলা সভা সমিতি সমাজ কল্যাণমূলক আ মানে আঁচনি সাংস্কৃতিক অনুষ্ঠান বিদ্যালয় পৰিশাসন আৱেগিক ক্ৰীড়া বিষয়ক ঠিক আছে অনুষ্ঠান কৰিব লাগে গতিকে মই তোমালোকক ছয়টা পইণ্ট দিছোঁ ছয় নম্বৰী প্ৰশ্ন হয় একদম দৰকাৰী প্ৰশ্ন আৰু মই চিন দি দিছোঁ এনেকৈ লিখিব দে আকৌ কৈ দিছোঁ ছয় নম্বৰী প্ৰশ্ন হিচাপে এইটো দৰকাৰী প্ৰশ্ন দে মনত ৰাখিবা সহ পাঠ্যক্ৰম কাৰ্যসূচীৰ লগত প্ৰশ্ন পাবা তোমালোকে পৰৱৰ্তী অধ্যায়লৈ আহিছোঁ পৰৱৰ্তী অধ্যায় হৈছে শিক্ষামনোবিজ্ঞান বুলি কি বুজা চোৱা শিক্ষা মনোবিজ্ঞান প্ৰশ্নটো দৰকাৰী প্ৰশ্ন মই কৈ দিওঁ শিক্ষা মনোবিজ্ঞান দুই নম্বৰী প্ৰশ্ন হয় শিক্ষা মনোবিজ্ঞান কাক বোলে শিক্ষা মনোবিজ্ঞান হ'ল প্ৰায়োগিক মনোবিজ্ঞানৰ এটা গুৰুত্বপূৰ্ণ বিভাগ শিক্ষা মনোবিজ্ঞানক মানে কি বুলি কোৱা হয় মানে শিক্ষণৰ মনোবিজ্ঞান বুলিও কোৱা হয় মনত ৰাখিবা দৰকাৰী প্ৰশ্ন হয় আৰু শিক্ষা মনোবিজ্ঞানৰ লগত জড়িত এতিয়া দৰকাৰী প্ৰশ্ন দিওঁ এই তিনিটা প্ৰশ্নৰ উত্তৰ একেই হ'ব আৰু মই আকৌ কৈ দিছোঁ এই তিনিটাৰ পৰা তোমালোকে এটা প্ৰশ্ন পাবা শিক্ষা মনোবিজ্ঞানৰ পৰিসৰ নাইবা এজন কৃত বা ভাল কৃতি বা ভাল শিক্ষকৰ বাবে মনোবিজ্ঞানৰ জ্ঞান অতি প্ৰয়োজনীয় মানে উক্তিটোৰ বিশেষত্ব ব্যাখ্যা কৰা নাইবা এজন শিক্ষকৰ বাবে মনোবিজ্ঞান অধ্যয়নৰ প্ৰয়োজন কিয় বহলাই লিখা এই তিনিটা প্ৰশ্নৰ কিন্তু উত্তৰ একেই হ'ব মই দেখুৱাই দিছোঁ মানে মনোবিজ্ঞান ঠিক আছে মানে শিক্ষা মনোবিজ্ঞান এডুকেশ্যনেল চাইক'লজি মনত ৰাখিবা এডুকেশ্যনেল চাইক'লজি মানে শিক্ষা মনোবিজ্ঞানৰ পৰিসৰ পৰিসৰ মানে কি কি বিষয়ে সামৰি লৈছে ঠিক আছে মনত ৰাখিবা তাৰপিছত পৰৱৰ্তী প্ৰশ্নলৈ যাম আমি তোমালোকে মনত ৰাখিবা এই তিনিটা প্ৰশ্নৰ উত্তৰ একেই হ'ব বাৰে বাৰে কৈছোঁ তোমালোকে শিক্ষা মনোবিজ্ঞানৰ লগত জড়িত প্ৰশ্ন পাবা শিক্ষা মনোবিজ্ঞানৰ পৰিসৰ শিক্ষা মনোবিজ্ঞান কিয় অধ্যয়ন কৰিব লাগে শিক্ষা মনোবিজ্ঞান অধ্যয়ন কৰাৰ প্ৰয়োজনীয়তা কি গতিকে চাবা তোমালোকে প্ৰয়োজনীয়তাৰ সম্পৰ্কে মই পইণ্টো দিছোঁ ছয়টা পইণ্ট আছে একদম দৰকাৰী প্ৰশ্ন হয় তোমালোকৰ লেচন নম্বৰ ফ'ৰৰ একদম দৰকাৰী প্ৰশ্ন মই আকৌ দেখুৱাই দিছোঁ দৰকাৰী প্ৰশ্ন হয় তোমালোকৰ ঠিক আছে লেচন নম্বৰ ফ'ৰ চতুৰ্থ হৈ দিয়া দৰকাৰী প্ৰশ্ন শিক্ষা মনোবিজ্ঞান তোমালোকে চাবা পৰিসৰ চাবা ঠিক আছে দৰকাৰী প্ৰশ্ন তিনিটাই প্ৰয়োজনীয়তা আৱশ্যকতা এতিয়া আমি পৰৱৰ্তী অধ্যায়লৈ গৈ আছোঁ মানে মানসিক জীৱনৰ মানে শাৰীৰিক ভেটি চোৱা মানে পৰৱৰ্তী অধ্যায়লৈ আহি পাইছোঁ পঞ্চম অধ্যায় যে জ্ঞান ইন্দ্ৰীয় বুলিলে কি বুজা ইয়াৰ পৰা টু মাৰ্কছৰ প্ৰশ্ন এটা আহিছিলে যে জ্ঞান ইন্দ্ৰিয় কেই প্ৰকাৰৰ আৰু কি কি জ্ঞান ইন্দ্ৰীয় কাক বুলি এতিয়ালৈকে অহা নাই কিন্তু আহিব পাৰে কিন্তু ইয়াতে প্ৰশ্নটোৰ উত্তৰ লুকাই আছে যে যিবিলাক ইন্দ্ৰিয়ই বাহ্যিক জগতৰ পৰা বিভিন্ন জ্ঞান সংগ্ৰহ কৰি মস্তিষ্কলৈ প্ৰেৰণ কৰে তাকে জ্ঞান ইন্দ্ৰীয় বুলি কোৱা হয় চকু কাণ নাক জিভা আৰু ছাল এই পাঁচটা হৈছে জ্ঞান ইন্দ্ৰীয় ঠিক আছে এই পাঁচোটাক ইন্দ্ৰীয় জ্ঞান ইন্দ্ৰীয় বোলা হয় মনত ৰাখিবা মানুহৰ এই পাঁচটা ইন্দ্ৰীয় জ্ঞান ইন্দ্ৰিয় বুলি কোৱা হয় অৰ্থাৎ জ্ঞান ইন্দ্ৰীয় পাঁচ প্ৰকাৰৰ চকু কাণ নাক আৰু জিভা ঠিক আছে মনত ৰাখিবা এই এই পাঁচটা প্ৰকাৰ এতিয়া পৰৱৰ্তী আমি প্ৰশ্নলৈ আহিছোঁ বহিৰ্মুখীতা শৈশৱ বাল্য আৰু বয়সন্ধি কালৰ এটা বৈশিষ্ট্য বাল্যকালৰ বৈশিষ্ট্য মনত ৰাখিবা বহিৰ্মুখিতা আৰু এটা আছিলে আমি পাইছিলোঁ লেচন নম্বৰ টুত পাইছিলোঁ সমকামিতা বাল্যকালৰ বৈশিষ্ট্য পৰৱৰ্তী প্ৰশ্ন প্ৰাথমিক শিক্ষাত ফলাফল ভিত্তিক অনুদান ব্যৱস্থাৰ পৰামৰ্শ কোনে দিছিলে হান্তাৰ কমিশ্যনে দিছিলে এতিয়া মই যিমান প্ৰশ্ন দি আছোঁ চব পৰীক্ষাত আহি যোৱাৰ দৰকাৰী প্ৰশ্ন পৰীক্ষাত আহিবলগীয়া প্ৰশ্নও হয় এইবোৰ মনত ৰাখিবা হান্তাৰ কমিশ্যনে দিছিলে ঠিক আছে ফলাফল ভিত্তিক অনুদান কোনে দিছিলে হান্তাৰ কমিশ্যনে পৰৱৰ্তী প্ৰশ্ন এই প্ৰশ্নটো তোমালোকক মানে আহিবই হয়তো টু মাৰ্কছৰ হিচাপে আহিব পাৰে যদি চাৰি নম্বৰ হিচাপে নাহে কিন্তু আহিব দৰকাৰী প্ৰশ্ন মেৰু মনত ৰাখিবা মেৰু মজ্জা ঠিক আছে মনত ৰাখিবা মেৰু মজ্জাৰ চাৰিটা প্ৰধান কাৰ্য কাৰ্য নাইবা বৈশিষ্ট্য ঠিক আছে নাইবা লক্ষণ তোমালোকে কিবা এটা প্ৰশ্ন পাবা তোমালোক কিন্তু প্ৰশ্নটোৰ উত্তৰ এৰি নাহিবা লিখি আহিবা দেই মেৰু মেৰু মজ্জাৰ ঠিক আছে মেৰু মজ্জাৰ চাৰিটা প্ৰধান কাৰ্য বা কাম তলত আলোচনা কৰা হ'ল চাৰিটা পইণ্টৰ দিয়া আছে তোমালোকে চাৰিটা পইণ্টত লিখিবা দেই মনত ৰাখিবা আৰু মই আকৌ কৈ দিওঁতে দৰকাৰী প্ৰশ্ন হয় একদম দৰকাৰী প্ৰশ্ন এতিয়া ষষ্ঠ অধ্যায়লৈ আহি পাইছোঁ ষষ্ঠ অধ্যায়ৰ প্ৰশ্ন হৈছে আৱেগ কি আৱেগৰ সংজ্ঞা দিয়া আৱেগৰ যিকোনো চাৰিটা বৈশিষ্ট্য লিখা তোমালোকে আৱেগৰ ওপৰত এটা প্ৰশ্ন পাবা কৈ থৈ দিছোঁ মই দুটা প্ৰশ্ন দি দিছোঁ এই দুটাৰ পৰাই পাবা তোমালোকে আৱেগ কি আৱেগৰ সংজ্ঞা দিয়া আবেগৰ যিকোনো চাৰিটা লক্ষণ হওক বা বৈশিষ্ট্য হওক তোমালোকে এই বৈশিষ্ট্য লিখিব পাৰিবা কোনো অসুবিধা নাই ঠিক আছে চাবা দৰকাৰী প্ৰশ্ন হয় তাৰপিছত প্ৰবৃত্তিৰ ওপৰত প্ৰশ্ন পাবা প্ৰবৃত্তিৰ বৈশিষ্ট্য পাবা ঠিক আছে প্ৰবৃত্তি কাক বোলে বা প্ৰবৃত্ত প্ৰবৃত্তি কি তোমালোকে অসমীয়াখিনি লিখিলেই হ'ব চিন্তা নকৰিবা আৰু প্ৰবৃত্তিৰ বৈশিষ্ট্য কেতিয়াবা টু নম মানে টু মাৰ্কছৰ বা দুই নম্বৰী প্ৰশ্ন হিচাপে দি দিয়ে আৰু যদিহে তোমালোকৰ ছয় নম্বৰী এইটো ছয় নম্বৰী প্ৰশ্ন হিচাপে আহিছিলে তিনিবাৰ আহিছিলে তেৰ পোন্ধৰ আৰু সোতৰত ছয় নম্বৰী হিচাপে আহিছিলে যদি চাৰি নম্বৰী হিচাপে প্ৰশ্ন দিয়ে ডাইৰেক্ট যে প্ৰবৃত্তিৰ চাৰিটা বৈশিষ্ট্য লিখা তো তোমালোকে দেখা পাই আছা সাতটা পইণ্ট আছে দ্বিতীয় ছলৈ তোমালোকে চাৰিটা পইণ্ট বাছি ল'বা সৰু সৰু চাই এতিয়া পৰৱৰ্তী আমি প্ৰশ্নলৈ আহিছোঁ প্ৰশ্নটো কিন্তু তোমালোকৰ অতি দৰকাৰী প্ৰশ্ন লেচন নম্বৰ ছিক্সৰ অভ্যাস গঠনৰ নীতি বিষয়ে আলোচনা কৰিব দিছে আৰু অভ্যাস কিদৰে গঢ়িব লাগে আৰু অভ্যাসৰ লগত জড়িত এটা প্ৰশ্ন পাবা আৰু প্ৰশ্নটো একদম সহজ চোৱা অভ্যাস গঠনৰ মানে নীতিসমূহৰ বিষয়ে আলোচনা কৰা আৰু কু অভ্যাস কেনেকৈ দূৰ কৰিবা মানে বেয়া অভ্যাস মানে বেড হেবিটছ আমি কেনেকৈ দূৰ কৰিম তাৰ বিষয়ে মানে আলোচনা কৰি দিছে অভ্যাস গঠনৰ নীতি তোমালোকে দেখা পাইছা পাঁচটা পইণ্ট আছে ক খ গ ঘঁ তোমালোকে লিখিবা ইয়াৰ পৰা চাৰিটা পইণ্ট ওলাবা নিজে ধুনীয়াকৈ লিখি ল'বা কোনো অসুবিধা নাই চাৰিটা পইণ্ট সৰু সৰু চাই ল'বা ক খ গৰ্ঘ চাৰিটা লিখিলেও হৈ যাব তাৰপিছত বেয়া অভ্যাস বা কু অভ্যাস দূৰীকৰণৰ বাবে তলত মানে উল্লেখ কৰা বিষয়ক মানে প্ৰতি মন দিব লাগে দুটা পইণ্ট দি দিছোঁ এই দুটা পইণ্টে তোমালোকে বেয়া অভ্যাস দূৰ কৰিব পাৰিবা ঠিক আছে চোৱা কু অভ্যাসত মানে অশুভ পৰিণতি চিন্তাৰে মানসিক প্ৰস্তুতি লাভ কৰাৰ লগে লগে পুনৰাবৃত্তি বন্ধ কৰিব লাগে এই ক্ষেত্ৰত মন দৃঢ় কৰিব লাগে মানে আমি মনটোক কঠোৰ কৰিব লাগিব যাতে আমাৰ বেয়া চিন্তা নাহে তাৰপিছত কু অভ্যাস ত্যাগ কৰাৰ লগে লগে তাৰ মানে অনুৰূপ বিকল্প ব্যৱস্থাৰ ৰূপে আমি কি কৰিব লাগে এটা সহজ অভ্যাস মানে গঠনৰ চেষ্টা কৰিব লাগে মানে আমি কু অভ্যাস ত্যাগ কৰাৰ লগে লগে এটা নতুন ভাল অভ্যাস আমি কি কৰিব লাগে গঢ়ি তুলিব লাগে বা গঠন কৰিব লাগে মই এটা কিবা আকৌ কৈ দিছোঁ অভ্যাস কিদৰে বেয়া অভ্যাস কেনেকৈ দূৰ কৰিব পাৰি চাবা পইণ্টটো তাৰিখে এতিয়া আমি আহি পাইছোঁ অন্তিম অধ্যায় সপ্তম অধ্যায় আৰু ইয়াৰ পৰা তিনিটা প্ৰশ্ন ৰিচি বেছি দিয়া নাই সেই তিনিটাই তোমালোকে পাবা ঠিক আছে মানে লং কুৱেশ্যন ছিক্স মাৰ্কৰ তোমালোকে তিনি নম্বৰ প্ৰশ্নটো এইবাৰ পাবা বুলি ভাবিলোঁ মানে টু মাৰ্কছৰ হিচাপে হ'লেও পাবা কিন্তু এইটো চাৰি নম্বৰী প্ৰশ্ন হয় আৰু তিনিবাৰ চাৰি নম্বৰী প্ৰশ্ন হিচাপে আহি গৈছে তাৰ উপৰি ওপৰৰ যে ঘৰ নম্বৰটো দেখা পাই আছে নাই ঘৰটো টু মাৰ্কছৰ প্ৰশ্ন হিচাপে আহে যে নিম্নমুখী পৰিশ্ৰাৱ নীতি কি একদম সহজ মই উত্তৰটো পঢ়ি দিছোঁ হাঁ প্ৰাচ্য প্ৰাশ্য মানে ভাৰতীয়ক বুজাইছে আৰু পাশ্চাত্য মানে ৱেষ্টাৰ্ণ দেশকসকলক বুজাইছে ঠিক আছে ৱেষ্টাৰ্ণ কাণ্ট্ৰিবোৰক বুজাইছে যে প্ৰাশ্য আৰু পাশ্চাত্যৰ বিবাদৰ সময়ছোৱাত মানে যেতিয়া বিবাদ হৈছিলে প্ৰাচ্য আৰু পাশ্চাত্যৰ মাজত তাৰ সময়ছোৱাত শিক্ষাদানৰ ব্যৱস্থা সম্বন্ধে মানে এডল লোকে বিচাৰিছিল যে উচ্চ শ্ৰেণীৰ কেইজনমান লোকক শিক্ষা দি সেই শিক্ষা জনসাধাৰণৰ মাজলৈ বিয়পাই দিব লাগে মানে কি কৰিব লাগে মানে উচ্চ শ্ৰেণীক কি কৰিব লাগে শিক্ষা দিব লাগে আৰু উচ্চ শ্ৰেণীৰ কেইজনমান লোকক শিক্ষা দি কি কৰিব লাগে সেই শিক্ষা নিম্ন শ্ৰেণীৰ জনসাধাৰণৰ মাজলৈ বিয়পাই দিব লাগে এয়ে হৈছে নিম্ন পৰিশ্ৰাৱণ নীতি মনত ৰাখিবা একদম সহজ মানে উচ্চ লোকক শিক্ষা দিব লাগে আৰু উচ্চ লোকক শিক্ষা দি সেই শিক্ষা কি কৰিব লাগে নিম্ন শ্ৰেণী জনসাধাৰণৰ মাজত বিয়পাই দিব লাগে সেয়ে হৈছে মানে উচ্চ শ্ৰেণীৰ পৰা নিম্ন শ্ৰেণীলৈ কৰা এক প্ৰক্ৰিয়া বা নিম্ন পৰিশ্ৰাৱ নীতি তাৰপিছত উদৰ প্ৰেৰণ পত্ৰৰ কিন্তু মই আকৌ কৈ দিছোঁ প্ৰেৰণ পত্ৰ বা ঘোষণা পত্ৰৰ মূল পৰামৰ্শৰ বিষয়ে চাবা মূল পৰামৰ্শৰ ওপৰত তোমালোকৰ প্ৰশ্ন থাকিবই আকৌ কৈ দিছোঁ চাবা দৰকাৰী প্ৰশ্ন হয় তাৰপিছত আছে হান্তাৰ আয়োগ বা সান্তাৰ কমিশ্যন মই কৈ দিওঁ হাঁ চোৱা উদৰ উদৰ ঘোষণা পত্ৰৰ তাৰপিছত হান্তাৰ আয়োগ তাৰপিছত লৰ্ড কাৰ্জেনৰ শিক্ষানীতি দেখুৱাই দি আছোঁ শেষৰ ফালে শেষৰ প্ৰশ্ন আছে লৰ্ড কাৰ্জেনৰ শিক্ষানীতি এই তিনিটাৰ পৰা তোমালোকে প্ৰশ্ন থাকিবই আৰু এই তিনিটাৰ পৰাই তোমালোকে প্ৰশ্ন পাবা ঠিক আছে এই তিনিটাৰ পৰা দুটা প্ৰশ্ন পোৱাৰ সম্ভাৱনা বেছি আছে আকৌ কৈ দিছোঁ এই তিনিটাৰ পৰাই তোমালোকে দুটা প্ৰশ্ন পাবা আৰু এই লেচনটোৰ পৰা কিন্তু চবচে বেছি নম্বৰ আহিব মনত ৰাখিবা ঠিক আছে এই লেচনটোৰ পৰা চবচে বেছি নম্বৰ আহিব গতিকে তোমালোকে প্ৰশ্ন চাবা উদৰ প্ৰেৰণ পত্ৰটো চাব তাৰপিছত হান্তাৰ আয়োগ মানে ওৱান মাৰ্ক্সৰ প্ৰশ্ন আহিব পাৰে হান্তাৰ আয়োগ কিমান চনৰ আছিলে ওঠৰশ বিৰাশী চনৰ আছিলে যে ওঠৰশ বিৰাশী চনৰ সান্তাৰ আয়োগে ভাৰতৰ মানে ভাৰতবৰ্ষৰ প্ৰাথমিক শিক্ষাৰ বিকাশৰ ক্ষেত্ৰত মানে কি কি পৰামৰ্শ আগবঢ়াইছিলে যেনেকৈ চোৱা উদৰ প্ৰেৰণ পত্ৰৰ বা ঘোষণা পত্ৰৰ মূল পৰামৰ্শৰ বিষয়ে লিখিব দিব পাৰে ঠিক সেইদৰে সান্তাৰ আয়োগৰো মানে পৰামৰ্শৰ বিষয়ে লিখিব দিব পাৰে চ' মই বেছি দিয়া নাই কেৱল দুটা দুটা পইণ্ট দি দিছোঁ ক শ গিটা পইণ্টেই আছে আৰু ছয় নম্বৰী প্ৰশ্নৰ কাৰণে ছয়টা পইণ্ট আছে চোৱা প্ৰথমতে অকণমান আৰম্ভণি দি দিবা তোমালোকে যে ভাৰতৰ প্ৰাথমিক শিক্ষাৰ ওপৰত হান্তাৰ আয়োগে অধিক গুৰুত্ব দিছিলে মনত ৰাখিবা হান্তাৰ আয়োগে অধিক গুৰুত্ব দিছিলে তাৰপিছত দুই তিনলাইন লিখি কিনে ডাইৰেক্ট তোমালোকে পইণ্ট লিখি দিবা প্ৰাথমিক শিক্ষা নীতি ঠিক আছে যে প্ৰাথমিক শিক্ষাৰ বিকাশৰ উদ্দেশ্যে হান্তাৰ আয়োগে আগবঢ়োৱা পৰামৰ্শসমূহ হৈছে এনেধৰণৰ প্ৰাথমিক শিক্ষানীতি প্ৰাথমিক শিক্ষানীতিত এ আৰু বি দুটা পইণ্ট লিখি দিবা তাৰপিছত প্ৰাথমিক শিক্ষাৰ মানে প্ৰশাসন তাতো এ বি দুটা পইণ্ট লিখি দিবা তাৰপিছত প্ৰাথমিক বিদ্যালয় পৰিচালনা ঠিক আছে প্ৰাথমিক বিদ্যালয় পৰিচালনা তাতো দুটা পইণ্ট লিখি দিবা গতিকে ছয়টা পইণ্ট হৈ গ'ল ছয় নম্বৰৰ কাৰণে একদম দৰকাৰী প্ৰশ্ন আকৌ কৈ দিছোঁ উদৰ প্ৰেৰণ পত্ৰ বা ঘোষণাপত্ৰ লৎকাৰজনে শিক্ষানীতি আৰু হান্তাৰায়ু এইখিনি প্ৰশ্ন লং প্ৰশ্ন পাবা চাৰি বা ছয় নম্বৰ হিচাপে তাৰপিছত লৰ্ড কাৰজনৰ শিক্ষানীতি গম পাইছাই লৰ্ড কাৰ্জন কোন কোন আছিলে ঊনৈছশ পাঁচ চনত যেতিয়া বংগ বিভাজন হৈছিলে তেতিয়া তেওঁ গভৰ্ণৰ জেনেৰেল আছিলে বংগৰ মনত ৰাখিবা গতিকে তেওঁ শিক্ষাৰ যিবোৰ নীতি আগবঢ়াইছিলে সেই নীতিৰ সম্পৰ্কে টু মাৰ্কছৰ প্ৰশ্ন আহিও পাৰে যে লৰ্ড কাৰজনৰ দুটা শিক্ষানীতি উল্লেখ কৰা গতিকে দুটা পইণ্ট দি দিছোঁ লিখি ল'বা গতিকে গোটেই কিতাপখনৰ পৰা হ'বলগীয়া মানে সম্ভাৱ্যমূলক কেইবাটাও গুৰুত্বপূৰ্ণ কমন ইম্পৰ্টেণ্ট প্ৰশ্ন দি দিছোঁ তোমালোকে ধুনীয়াকৈ চাবা আৰু ডেছক্ৰিপশ্যনত গৈ বাকী ভিডিঅ'বোৰ চাই ল'বা বা তোমালোকে যিসকলে চোৱা নাই অসমীয়াৰ পাবা ইকনমিক্সৰ পাবা পলিটিকেল ছায়েঞ্চৰো পাবা ঠিক আছে চাই ল'বা আৰু ইংলিছৰো পাবা আৰু তোমালোকৰ যে নতুন মানে ছাবজেক্ট এটা আছে মানে এক্সট্ৰা যিটো মানে এনভাইৰমেণ্টেল এডুকেশ্যন বুলি কোৱা হয় পৰিৱেশ শিক্ষা তাৰো প্ৰশ্ন উত্তৰ পাই যাবা গতিকে ভিডিঅ'টো আজি আমি ইয়াতে সামৰিম ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ তোমালোকে বাকী ভিডিঅ'ৰ লিংকবোৰ ডেছক্ৰিপশ্যনত পাই যাবা ঠিক আছে তোমালোকে কৰা কমেণ্ট অনুসৰি মই ভিডিঅ'বোৰ তোমালোকৰ বাবে লৈ আহি আছোঁ গতিকে তোমালোকে সকলোকে শ্বেয়াৰ কৰি দিবা যিমান পাৰা তোমালোকৰ লগৰবোৰক ক্লাছমেটবোৰক সকলোকে শ্বেয়াৰ কৰি দিব ঠিক আছে গতিকে ভিডিঅ'টো আজি আমি ইয়াতে সামৰিছোঁ